হে ডিয়াৰ ষ্টুডেণ্টছ ৱেলকাম টু এৰিডিশ্যন আছাম চ' যোৱা ক্লাছত আমাৰ নাম্বাৰ নাইণ্টিনলৈকে হৈ গ'ল আজি নাম্বাৰ টুৱেণ্টিৰ পৰা হ'ব উনী চেভেনৰ নাম্বাৰ টুৱেণ্টি এতিয়া নাম্বাৰ টুৱেণ্টিত কি দিয়া আছে খালী ঠাই পূৰ কৰা নাম্বাৰ ওৱানত দিয়া আছে যুগ্ম সংখ্যাৰ বৰ্গ ঠেচ ছ' যুগ্ম সংখ্যাৰ বৰ্গ সদায় যুগ্ম হয় চ' এক নম্বৰত হ'ব যুগ্ম আৰু দুই নম্বৰ প্ৰশ্নটো আছে ধেছ সংখ্যাৰ বৰ্গ অযুগ্ম এইটো অযুগ্ম হ'ব অযুগ্ম সংখ্যাৰ বৰ্গ অযুগ্ম হয় আৰু তিনি নম্বৰত দিয়া হৈছে এণ্টা ক্ৰমিক অযুগ্ম সংখ্যাৰ যোগ ফল ঢেঁচ এইটো আমি জানো এইটো ফৰ্মুলা আছে যে এণ্টা ক্ৰমিক অযুগ্ম সংখ্যাৰ যোগ ফল এন স্কুৱেয়াৰ হয় আৰু নাম্বাৰ ফ'ৰত কি দিয়া আছে টু নাইন ছেভেন ফ'ৰ স্কুৱাৰৰ এককৰ স্থানৰ অংকটো আৰু টু নাইন ছেভেন ফ'ৰৰ এককৰ স্থানৰ অংকটো আছে ফ'ৰ স্কুৱাৰ চ' ফ'ৰ স্কুৱাৰৰ মান ছিক্সটিন হয় ফ'ৰ ইন্টু ফ'ৰ ছিক্সটিন ছ' আমাৰ এককৰ স্থানৰ অংকটো হ'ব ছিক্স আৰু নাম্বাৰ ফাইভত দিয়া আছে ওৱান থাউজেণ্ডৰ বৰ্গৰ শেষত থকা শূন্যৰ সংখ্যা ঠেষ্ট তো আমি জানো যে কোনো সংখ্যাৰ শেষত যিমানটা শূন্য থাকে তাৰ বৰ্গ সংখ্যাৰ শেষত তাৰ দুগুণ শূন্য থাকে ছ' ইয়াত তিনিটা শূন্য আছে চ' ইয়াৰ বৰ্গ সংখ্যাৰ শেষত শূন্যৰ সংখ্যা হ'ব ছটা এতিয়া নেক্সট আহ নাম্বাৰ টুৱেণ্টি ওৱানত নাম্বাৰ টুৱেণ্টি ওৱানত কি কৈছে দেখুওৱা যে তলৰ সংখ্যাবোৰ পূৰ্ণ বৰ্গ সংখ্যা লগতে কোন সংখ্যাৰ বৰ্গ নিৰ্ণয় কৰা ইয়াত চোৱা নাম্বাৰ ফ'ৰ্টিনতো আমি একেটা প্ৰশ্ন কৰি আহিছোঁ কৰি আহিছোঁ ছ' নাম্বাৰ টুৱেণ্টি ওৱানটো এইটো বিশ্লেষণ কৰিব লাগিব চ' ইয়াৰ এন্সাৰো মোৰ চোৱা স্ক্ৰীণত দিয়া আছে তোমালোকে ভিডিঅ'টো পজ কৰি লিখি ল'বা এই এইবোৰ অংক আৰু একে অংক বাৰ বাৰ বুজোৱাৰ কোনো প্ৰয়োজনে নাই চ' এতিয়া নেক্সট অহা নাম্বাৰ টুৱেণ্টি টুত এতিয়া নাম্বাৰ টুৱেণ্টি টুত কি কৈছে তলৰ সংখ্যাবোৰক আটাইতকৈ সৰু কি সংখ্যাৰে পূৰণ কৰিলে পূৰণ ফলটো এটা পূৰ্ণবৰ্গ সংখ্যা হ'ব এতিয়া চোৱা নাম্বাৰ টুৱেণ্টি টু ইয়াত চোৱা নাম্বাৰ টুৱেণ্টি টুৰ এক নম্বৰত দিয়া আছে টু ফিফটি টু টু ফিফটি টু ইয়াত কি কৰিম আমি টু ফিফটি টুক আমি আগত হৰণ কৰি চাম টু ফিফটি টুৰ লগত একেফালৰ পৰা সৰুৰ পৰা আমি হৰণ কৰি চাম সৰু অংকৰ পৰা হৰণ কৰি চাম টু ফিফ্টি টুক হৰণ কৰি যদি আমি কোনো পূৰ্ণবৰ্গ সংখ্যা পাওঁ তেন্তে সেই সংখ্যাটোৰে আমি টু ফিফটি টুক পূৰণ কৰিলে সেইটোৱে হ'ব পূৰ্ণবৰ্গ সংখ্যা এতিয়া চোৱা টু ফিফটি টুক প্ৰথমতে আমি দুইৰে হৰণ কৰিম দুইৰে শৰণ কৰিলে সেইটো হ'ব ওৱান টু ছিক্স ওৱান টু ছিক্স এটা পূৰ্ণবৰ্গ নহয় চ' এতিয়া নেক্সট আমি তিনিৰে হৰণ কৰিম তিনিৰে হৰণ কৰিলে হয় এইটি ফ'ৰ এইট্টি ফ'ৰৰ এটা পূৰ্ণবৰ্গ নহয় চ' এতিয়া ফ'ৰেৰে হৰণ কৰিম ফ'ৰেৰে হৰণ কৰিলে হ'ব ছিক্সটি থ্ৰী এইটোও নহয় এতিয়া ফাইভেৰেটো নাযায় ছিক্সেৰে হৰণ কৰিম ছিক্সেৰে হৰণ কৰিলে হ'ব ফৰ্টি টু চ' ফৰ্টি টুও নহ'ব এতিয়া নেক্সট ছেভেনেৰে হৰণ কৰিম ছেভেনেৰে হৰণ কৰিলে হয় থাৰ্টি ছিক্স এতিয়া চোৱা থাৰ্টি ছিক্স এটা আমাৰ পূৰ্ণবৰ্গ সংখ্যা চ' আমি টু ফিফটি টুক টু ফিফটি টু ইন টু চেভেন কৰিলে এইটোৰ এন্সাৰ হ'ব ওৱান ছেভেন ছিক্স ফ'ৰ এই ওৱান চেভেন ছিক্স ফ'ৰ এইটোক ফৰ্টি টুৰ বৰ্গ চ' দিয়াৰ ফলত নিৰ্ণীয় সংখ্যাটো আমি লিখিব পাৰোঁ চেভেন নিৰ্ণীয় সংখ্যাটো নিৰ্ণীয় সংখ্যাটো সংখ্যাটো হ'ব চেভেন এতিয়া নেক্সট আৰু এটা কৰি দিছোঁ তিনি নম্বৰটো চোৱা তিনি নম্বৰত কি দিয়া আছে ফাইভ এইট এইট ফাইভ এইট এইট এতিয়া ফাইভ এইট এইটক প্ৰথমতে আমি দুয়েৰে হৰণ কৰি চাম দুয়েৰে হৰণ কৰিলে এইটো হয় টু নাইণ্টি ফ'ৰ টু নাইণ্টি ফ'ৰটো এটা পূৰ্ণবৰ্গ নহয় ছ' টু টু নহ'ব এতিয়া থ্ৰীৰে শৰণ কৰি চাওক থ্ৰীৰে শৰণ কৰিলে হয় ওৱান নাইন ছিক্স এতিয়া চোৱা ওৱান নাইন ছিক্স এটা আমাৰ পূৰ্ণবৰ্গ সংখ্যা এইটো ফ'ৰ্টিনৰ বৰ্গ সংখ্যা চ' আমি এই থ্ৰীৰে এই সংখ্যাটোক পূৰণ কৰিলে এইটো আমাৰ এটা পূৰ্ণবৰ্গ সংখ্যা পাম ছ' দে আৰাইভ এইট এইট ইন টু থ্ৰী ইকুৱেল হ'ব এইটো ওৱান ছেভেন ছিক্স ফ'ৰে হ'ব চ' ওৱান ছেভেন ছিক্স ফ'ৰ ফৰ্টি টুৰ বৰ্গ চ' দেৰ ফৰ নিৰ্ণীয় সংখ্যাটো নিৰ্ণীয় সংখ্যাটো নিৰ্ণীয় সংখ্যাটো হ'ব থ্ৰী বুজি পালা এনেদৰে বাকী দুটা কৰিবা বাকী দুটা ইজিয়ে হয় এতিয়া নেক্সট আহা টুৱেণ্টি থ্ৰিত নাম্বাৰ টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰিত কি কৈছে তলৰ সংখ্যাবোৰক আটাইতকৈ সৰু কি সংখ্যাৰে হৰণ কৰিলে হৰণ ফলটো এটা পূৰ্ণবৰ্গ সংখ্যা হ'ব ইয়াত আমি হৰণ কৰি দিম এক নম্বৰত চোৱা ফ'ৰ জিৰ' ফাইভ আছে ফ'ৰ জিৰ' ফাইভ এইটো আমি উৎপাদক বিশ্লেষণেৰে হৰণ কৰিম ইয়াত চোৱা তিনিৰে যাব এইটো তিনিৰে এবাৰ তিনিবাৰ আৰু পাঁচ ওৱান থ্ৰী ফাইভ আকৌ তিনিৰে যাব আকৌ তিনিৰে গ'লে থাৰ্টিনত যাব চাৰিবাৰ আৰু পোন্ধৰত যাব পাঁচবাৰ ফৰ্টি ফাইভ হ'ব আকৌ তিনিৰে যাব তিনিৰে যাব পোন্ধৰ বাৰ আকৌ তিনিৰে যাব পাঁচবাৰ এতিয়া চোৱা ইয়াত তিনিৰ এইটো জোৰ আছে আৰু তিনিৰ এইটো জোৰ আছে কিন্তু ফাইভটোৰ কোনো জোৰ নাই চ' আমাৰ ফাইভৰে ফ'ৰ জিৰ' ফাইভক হৰণ কৰিলে আমি এটা পূৰ্ণবৰ্গ সংখ্যা পাম ছ' ফ'ৰ জিৰ' ফাইভ হৰণ ফাইভ ইকুৱেল কিমান হ'ব থ্ৰী ইণ্টু থ্ৰী নাইন নাইন ইণ্টু থ্ৰী টুৱেণ্টি ছেভেন টুৱেণ্টি ছেভেন ইণ্টু থ্ৰী এইট্টি ওৱান আৰু এইট্টি ওৱানটো এটা পূৰ্ণ বৰ্গ সংখ্যা এইটো নৰ বৰ্গ সংখ্যা নাইন স্কুৱাৰ এতিয়া আহা নেক্সট নাম্বাৰ থ্ৰি দেখা ওৱান ছিক্স টু জিৰ' ষোল্লশ বিছ ষোল্লশ বিছ ইয়াক প্ৰথমতে দুইৰে হৰণ কৰি দিয়া এইটো আঠশ দহ হ'ব আকৌ দুইৰে হৰণ কৰি দিয়া চাৰিশ চাৰিশ পাঁচ হ'ব এতিয়া চোৱা চাৰিশ পাঁচক এইটো চাৰিশ পাঁচ এইটো পাঁচেৰে যাব চ' চাৰিশ পাঁচক আমি পাছেৰে হৰণ কৰি দিওঁ পাছেৰে কৰি দিলে কি হয় এইট্টি ওৱান হয় এইট্টি ওৱান আৰু এইট্টি ওৱানটো এটা পূৰ্ণবৰ্গ সংখ্যা ছ' নাইন ইনটু নাইন ইয়াত চোৱা দুইৰ জোৰ আছে নাইনৰ জোৰ আছে ফাইভৰ নাইন এইটো একে ওলাল ছ ষোল্লশ বিছ শৰণ পাছ কৰিলে হ'ব নাইন ইন্টু নাইন ইন্টু টু ইনটো টু নাইন ইন্টু নাইন একাশী একাশী ইণ্টু ফ'ৰ এইটো হ'ব থ্ৰী টু ফ'ৰ থ্ৰী টু ফ'ৰ এই থ্ৰী টু ফ'ৰ এইটো এইটিনৰ বৰগ হয় বুজি পালা নেক্সট আৰু এটা কৰি দিছোঁ যিহেতু একে ওলাইছে নেক্সট এটা নাম্বাৰ ফ'ৰত আহা আৰু নাম্বাৰ টুটো তোমালোকে নিজে চেষ্টা কৰিবা আৰু নাম্বাৰ ফ'ৰত কি দিয়া আছে ছেভেন জিৰ' ফ'ৰ এতিয়া চোৱা ছেভেন জিৰ' ফ'ৰক দুইৰে ভাগ কৰি দিয়া দুইৰে কৰি দিলে হ'ব এইটো থ্ৰী এইটো হ'ব ফাইভ এইটো টু আকৌ দুইৰে যাব চ' দুইৰে কৰি দিয়া এইটো হ'ব ওৱান ছেভেন ছিক্স আকৌ দুইৰে কৰি দিয়া দুইৰে ক'লে এইটো ছিক্সটিন ছিক্সটিনত এইট ওৱান ছিক্সটিন এইট আকৌ দুইৰে দিয়া এইটো ফৰ্টি ফ'ৰ আকৌ যাব দুইৰে টুৱেণ্টি টু আকৌ যাব দুইৰে ইলেভেন এতিয়া চোৱা এইটো দুইৰ জোৰ আছে এইটোৰো আছে এইটোৰো আছে অকল এইটো বাকী থাকিল ছ' আমাৰ ইলেভেনেৰে ছেভেন জিৰ' ফ'ৰক শৰণ কৰিলে আমি এটা পূৰ্ণ বৰ্গৰ সংখ্যা পাম ছ' ছেভেন জিৰ' ফ'ৰ শৰণ ইলেভেন ইকুৱেল হ'ব ছিক্সটি ফ'ৰ ছ' ছিক্সটি ফ'ৰটো আমাৰ এইটৰ বৰ্গ বুজি পালা এতিয়া নেক্সট আহা নাম্বাৰ টুৱেণ্টি ফ'ৰ নাম্বাৰ টুৱেণ্টি ফ'ৰত কি কৈছে তিনিটা অংকবিশিষ্ট আটাইতকৈ ডাঙৰ পূৰ্ণবৰ্গ সংখ্যাটো উলিয়া এতিয়া চোৱা পূৰ্ণবৰ্গ সংখ্যা উলিয়াব দিছে আমাক থাৰ্টি টুৰ চোৱা থাৰ্টি টু থাৰ্টি টু স্কুৱাৰ কৰিলে হয় ওৱান জিৰ' টু ফ'ৰ এইটো চাৰিটা সংখ্যা হৈ যায় ছ' এক কমাই দিয়া এইটো থাৰ্টি ওৱান থাৰ্টি ওৱান স্কুৱাৰ কৰিলে হ'ব নাইন ছিক্স ওৱান নাইন ছিক্স ওৱান চ' সেইটো তিনিটা হয় ছ' আমাৰ নাইন ছিক্স ওৱানেই হ'ব তিনিটা অংক বিশিষ্ট আটাইতকৈ ডাঙৰ পূৰ্ণবৰ্গ সংখ্যা ছ' ইয়াত লিখি দিবা যে তিনিটা অংকবিশিষ্ট আটাইতকৈ ডাঙৰ পূৰ্ণবৰ্গ সংখ্যাটো হ'ল নাইন ছিক্স ওৱান এতিয়া নেক্সট অহা নাম্বাৰ টুৱেণ্টি ফাইভ নাম্বাৰ টুৱেণ্টি ফাইভত কি কৈছে টু থ্ৰী ফ'ৰেৰে বিভাজ্য আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যাটো উলিওৱা এতিয়া চোৱা আমাক টু থ্ৰী ফ'ৰৰ লখাকো উলিয়াব লাগিব টু থ্ৰি ফ'ৰৰ লখা গো হ'ল বাৰ টুৱেল্ভ হয় এতিয়া ছ' টুৱেলভ এটা পূৰ্ণবৰ্গ সংখ্যা নহয় ছ' ইয়াৰ গুণিতব্ব লিখি লওক টুৱেলভ ইন টু টু এইটো টুৱেণ্টি ফ'ৰ হ'ব টুৱেলভ ইনটু থ্ৰী থাৰ্টি ছিক্স হ'ব ছ' থাৰ্টি ছিক্স টু হয় আমাৰ পূৰ্ণবৰ্গ সংখ্যা আৰু থাৰ্টি ছিক্সটো টু থ্ৰী ফ'ৰৰ টু থ্ৰী ফ'ৰেৰে বিভাজ্য ছ' ইয়াৰ এন্সাৰ হ'ব থাৰ্টি ছিক্স তোমালোকে লিখাটো এনেদৰে লিখি দিবা টু থ্ৰী আৰু ফ'ৰে বিভাজ্য আটাইতকৈ সৰু পূৰ্ণবৰ্গ অংকাটো হ'ল থাৰ্টি ছিক্স চ' ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আৰু ইয়াতে আমাৰ অনলনী চেভেন এ টু শেষ হৈ গ'ল আৰু নেক্সট ক্লাছত আমি অনুভেন বি টু আলোচনা কৰিম থেংক ইউ